আকাশ একটি দুটি তৰা দেখো নীলকৰ পৰা ইহঁতেও যে চাই থাকে মোৰ মুখলৈ মনে মনে কয় আকাশী বাণী এয়াই শান্তি নাৰীৰ জীৱনত এই প্ৰকৃতিৰ মনোমোহা নিমাতী প্ৰতিমা ভাবি সকলোতে মই আনন্দতে আত্মহাৰা হৈ ইমানবোৰ সৌন্দৰ্য মই যেন কাকলে পাব নিবিচাৰোঁ নিবই যৌৱনৰ পেট মেঘৰ বিজুলীৰ দৰে তেনে প্ৰেম পাকৰ সকলো গান পুৰুষৰ প্ৰেম মাথো দুদিন চলাহী পথেৰে ভুলাই নাৰীৰ কোমল প্ৰাণত কাহিনীৰ সকলোতে নাৰীৰ কবলৰ পৰা পুৰুষৰে কামনা মনত যৌৱনৰ প্ৰেমৰ পানী আৰু বিচাৰিলেও পোৱা নাযায় পুৰুষৰ প্ৰাণত তেনেহেন স্বাৰ্থপৰ পুৰুষৰ কথা কদাপিতো নকৰোঁ মই আত্মসমৰ্পণ নাই জানো ভাল পোৱা সকলো কৰোঁ তথাপি হ'ব লাগে নহয় দেৱৰী হালকাকে নোৱাৰে বুজিব তাৰ ৰূপালী ৰেখা দেখি ময়ূৰ মাজত পিয়া কালৰ পৰাণে চাই থাকে আঁকুৰ চাওচোন দেৱৰী চাপিলে নিজৰাৰ নাৰ পান কৰি নিজৰাৰ জল পূৰ্ণভৰি চাবলৈ উন্নতি নিজৰা নাই বুলি কোৱা নাই দেৱৰী কিন্তু আৰু ধৰ্ম পৰা আপুনি কওকচোন দেৱৰী আছেনে বাৰু তেনে এজন পুৰুষ আৰু আছে যদি কওক তেওঁকে মই স্বামীৰূপে কৰিম আছে আছে
তেওঁ কালিতে মোৰ কাষলৈ দণ্ডমতে কৰিছোঁ সেৱা আপুনি প্ৰতিপালন ৰক্ষা কৰিব মই ইয়াত পিতাশ্ৰীকে মোৰ বাবে বাট চাই যাওঁ মোৰ এই আনন্দৰ বেলা পিতাৰ মনত বেজাৰ দি